নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই কণ্ডমৰ বিষয়ে আলোচনা কৰিম। কণ্ডম ব্যৱহাৰ কৰা ভাল নে ক্ষতিকাৰক? তো বন্ধুসকল, কণ্ডমৰ বিষয়ে বহুতে জানে যে কণ্ডম কি কামত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, কণ্ডম হ'ল গৰ্ভনিৰোধক সামগ্ৰী। এই কণ্ডম ব্যৱহাৰ কৰাৰ পিছত সেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজৰ পৰা আপোনালোকে মুক্ত হ'ব পাৰে। কিন্তু বন্ধুসকল, মাহত এবাৰ বা সপ্তাহত এবাৰ কণ্ডম ইউজ কৰিলে কোনো ক্ষতি হোৱাৰ সম্ভাৱনা নাথাকে। যদি আপুনি বা কোনো ব্যক্তিয়ে দীৰ্ঘ সময় ধৰি কণ্ডম ইউজ কৰে তেন্তে ইয়াৰ বহুতো ছাইড ইফেক্ট হ'ব পাৰে। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই কণ্ডমৰ বিষয়ে কি ছাইড ইফেক্ট হ'ব পাৰে ইয়াৰ বিষয়ে মই জনাই আছোঁ। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই টাইমেক্স কণ্ডমৰ বিষয়ে আলোচনা কৰিম। এই টাইমেক্স কণ্ডমটো সাধাৰণতে ৰবৰ বা লেটেক্স জাতীয় পদাৰ্থৰে তৈয়াৰী আৰু এই কণ্ডমটোৰ ৰিজাল্ট বহুতো বেছি আৰু বহুতো লোকে এই কণ্ডমটো ব্যৱহাৰ কৰে। বন্ধুসকল, এই ৰাবাৰ বা লেটেক্সত থকা কেমিকেলটো হ'ল পলিউৰেথিন। ইয়াৰ উপৰি বন্ধুসকল, যেতিয়া কণ্ডম মেনুফেকচাৰ কৰে তেতিয়া বহুতো উপাদানৰ মিশ্ৰণ কৰা হয়। বন্ধুসকল, কণ্ডমৰ ব্যৱহাৰ কৰাৰ পিছত ছাইড ইফেক্টসমূহ হ'ল এই কণ্ডমসমূহ ব্যৱহাৰ কৰাৰ পিছত এলাৰ্জিৰ প্ৰব্লেম হ'ব পাৰে। মহিলাসকলে কণ্ডম ব্যৱহাৰ কৰাৰ পিছতো এলাৰ্জি হ'ব পাৰে, ইটচিং বা বাৰ্ণিং চেনচেশ্যন হ'ব পাৰে। তো বন্ধুসকল, যিসকল পুৰুষে লং টাইম কণ্ডম ইউজ কৰে তেওঁলোকৰ পুৰুষ লিংগ গুৰিভাগ চিকন হোৱা বা ক্ষীণাই যোৱা এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। যদি কোনো পুৰুষে ফুট বা জোঙা আকাৰৰ কণ্ডম ইউজ কৰে তেন্তে মহিলাৰ ভেজিনাৰ বহুতো ইনফেকশ্যন হ'ব পাৰে। ইয়াৰ উপৰি পুৰুষৰ লিংগ কোমল হোৱা বা শীঘ্ৰ পতন এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। বন্ধুসকল, অতিৰিক্ত কণ্ডম ব্যৱহাৰ কৰাৰ ফলত মহিলাসকলৰ যোনিৰ যিটো পুৰুষ লিংগত চেপি ধৰা ক্ষমতা এইটো হ্ৰাস হ'ব পাৰে। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে। ধন্যবাদ।